ফুৰিবলৈ আহিম দিয়া তাতে আমি বহুত শকত হৈছো নহয় কিনাব লাগিব সদায় সদায় খোজ কাঢ়িলে আমি কিনাই যাম হয়নে ৰমুলা তাকেইতো বুঢ়ানী মোৰো বৰ কিনাবলৈ মন ইমান পেটটো বাঢ়ছে মোৰ সঁচাকৈ ইমান শকত হৈছো বৰ বেয়া দেখি মোক গম পাই নে আৰু মেখেলা পিন্ধিলে ইমান পেটটো ওলাই থাকে মানুহবিলাকে চাই নহয় মই বৰ লাজ পাওঁ মোৰো কিনাবলৈ বৰ মন আমি সদায় আহিম দিয়া বুঢ়ানী আপোনাক মই ফৰমাই দিম আকৌ ৰমুলা বলা এতিয়া অলপমান জোৰে জোৰে খোজ কাঢ়ো বলা বলা বুঢ়ানী অলপমান জলকে খোজ কাঢ়ো তেতিয়াহে কিনাম আকৌ ৰমুলা চোৱাচোন সেই দুটা কোন হয় চোৱাচোন ইয়াতে কেনেকে আছে আকৌ বয়ফ্ৰেণ্ড গাৰ্লফ্ৰেণ্ড হয় নেকি সেই দুটা নে বুঢ়ানী সেই দুটা কোনবা হয় মই একো চিনিবা নিচিনা লাগিছে ল'ৰাটো এই যে আমাৰ ঘৰৰ ওচৰত আছে পাদুৰাই তাই নেকি আৰু সেইজনী বা কোন গম নাপাওঁ দেই আহাচোন আমি অলপ কথা পাতো তাহাঁতৰ লগত কিবা কৰিছে আকৌ ইয়াতে অকলে অকলে বৰ বেয়া দেই এনেকে থাকিব নালাগে আকৌ সেইটো পাদুৰা নেকি ইমান ডাঙৰ হ'ল আকৌ একদম কলা চশমা মাৰি ইমান ষ্টাইলত আছে আকৌ আৰু সেইজনী ছোৱালী কেনেকুৱা একদম বিদেশৰ নিচিনা লাগিছে দেখোন বলাচোন যাওঁ আহা বুঢ়ানী মই মাতিছো ৰবা পাদুৰাক হে পাদুৰা কৰ পৰা ইয়াতে কি কৰিছানো এইজনী কৰ ছোৱালী পাদুৰা ডাৰ্লিং হু ইজ হি এইজনী তোমাক পাদুৰা বুলি মাতিছে ডাৰ্লিং হোৱাট ইজ পাদুৰা মিনিং মানে কি ডাৰ্লিং ৰমলা বাইদেউ দেখোন মানে আমি ইয়াতে কোন ফুৰিবলৈ আহিছোঁ এইজনী মোৰ হ'ব লগা ৱাইফ হয় মানে তাইক ফুৰাবলৈ লৈ আহিছোঁ তাই মানে সাউথ ইণ্ডিয়ানৰটো সেইকাৰণে অলপ ফুৰাবলৈ লৈ আহিছোঁ আৰু আমাৰ অসমখন দেখুৱাইছোঁ কেনেকুৱা আমাৰ অসমখন ইমান ধুনীয়া ৰমলা বাইদেউ মোক আপুনি পাদুৰা বুলি নামাতিব দেই তাই আকৌ সুধি আছে পাদুৰা মানে কি মই আকৌ কি এনচাৰ দিম মোৰ বৰ লাজ লাগে পাদুৰা তুমি আকৌ সাউথ ইণ্ডিয়ানৰ ছোৱালী বিয়া কৰাবা বাবা কংগ্ৰেচুলেশ্যন ইমান ধুনীয়া ছোৱালীজনী আকৌ বৰ মৰম লাগে দেই আকৌ বিয়াত মাতিবা আকৌ পাদুৰা ডাৰ্লিং ये ओमेन तुम्हें बार-बार पादुरा कह रही है पादुरा माने की व्हाट पादुरा ৰমলা বাইদেউ আপুনি মোক আকৌ পাদুৰা বুলি মাতিছে প্লিজ নামাতিব দেই মোৰ মান সন্মান গুচি যাব আকৌ এইজনীৰ ওচৰত সৰি পিছে পাদুৰা তোমাৰ আচল নামটো কি মই মনতে নাই দেখোন তোমাক সৰুৰ পৰা পাদুৰা বুলি মাতি আহিছো এতিয়া মই কি বুলি মাতিম আকৌ ৰমলা বাইদেউ আপুনি মোক জুবিন গাৰ্গ বুলি মাতিলেই হ'ব মানে তাই মানে জুবিন গাৰ্গৰ বহুত ফেন হয়তো সেইকাৰণে তাই মানে মোক জুবিন গাৰ্গ বুলি ভাবে আপুনি মোক জুবিন গাৰ্গ বুলি মাতিলে বৰ ফাটা পৰাই বেয়া নাপাব বাইদেউ ৰমলা বাইদেউ হ'ব দিয়া পাদুৰা তোমাক মই জুবিন গাৰ্গ বুলি মাতিম দিয়া ডাৰ্লিং এইজনী মানে আমাৰ ভিলেজৰ আণ্টি হয় মানে বৰ মৰম লগা আণ্টি পপুলাৰ আণ্টি মানে সকলোৱে ভাল পায় আৰু তাইৰ নাম ৰমলা আণ্টি হয় তুমি চিনাকি হোৱা আণ্টিৰ লগত হাই আণ্টি I am Sagarika. I am from South India. আপোনাৰ ভালনে আণ্টি ৰমলা আণ্টি হাই সাগৰিকা এইজনী মোৰ বৰুৱানী মানে মোৰ ফ্ৰেণ্ড হয় বৰুৱানী তোমাৰ বৰুৱানী আণ্টি হ'ব চিনাকি হোৱা একেটাৰ লগত হাই বৰুৱানী আণ্টি হাই সাগৰিকা তোমাক দেখি বৰ ভাল লাগিছে দেই সাগৰিকা তুমি ইমান স্লিম তোমাৰ বডিটো ইমান ধুনীয়া কেনেকৈ আকৌ ইমান স্লিম হলা অলপমান টিপছ বিলাক দিবাচোন ডাৰ্লিং জুবিন বৰুৱানী আণ্টি কি কৈছে মানে সামথিং ধৰিব পৰা নাই প্লিজ তুমি মোক সমঝাকে দো ডাৰ্লিং মই তোমাক বুজাই দি আছোঁ ৰ'বা মানে বৰুৱানী আণ্টি সুধিছে তুমি ইমান বিউটিফুল মানে তুমি ইমান ধুনীয়া যে তাৰ মানে সেইটো চিক্ৰেটটো মানে তোমাক ক'বলৈ কৈছে মানে তুমি बताके कहना है बरुवानी आंटी को हाँ सागरिका तुम्हें तुम इतना स्लिम हो इसका राज हमें बताओ মানে আমাক কোৱা আৰু মানে তুমি ইমান যে স্লিম হোৱা মানে কেনেকুৱা মানে কি কৰিছিলা তুমি ৱেইট লুজ কৰিবৰ কাৰণে No, बुरानी आंटी मैं कभी मोटा नहीं था मैं छोटे से ही ऐसा मैंने स्लिम हूँ आप समझा क्या मैंने कुछ वेट लॉस नहीं किया मैं ऐसा ही हूँ देखने के लिए সাগৰিকা মইনা তুমি কি খোৱা মানে দিনটোত কি খোৱা ভাত কিমানকে খোৱা ৰুটি কিমানকে খোৱা অলপমান কোৱাচোন মানে আমিও কিনাবলৈ বিচাৰো তো যিহে দেখুৱাইছে নহয় ইমান ক্ষীণ অকণো ভাল নালাগে একেবাৰে জেংখৰি নিচিনা বৰহে গতে ভাল লিখা ওলাইছে বিউটিফুল বুলি কোৱাতে ইমান লেভেল বাঢ়ি গ'ল राइस कम के खाओ मैंने हमारे वहाँ मैंने इतना राइस नहीं खाता है हर वक्त रोटी चपाती ये सब खाता है इसलिए मैं सोते से ही क्षीण हूँ मैंने स्लिम हूँ आप रोज रोटी खाया करो और राइस कम के खाया करो तो आप खीनागा मैंने खीने जब स्लिम होगा ओके पियाज
ৰুটি খোৱাটো ওলাইছে পাদুৰাৰ ঘৈণীয়েক পাদুৰি বৰুৱানী আন্টি आपने कुछ बोला है क्या आई मीन पादुरी व्हाट इज पादुरी एंड पादुरा प्लीज कुछ मुझे समझा दो मुझे कुछ भी समझ नहीं आ रही है ये पादुरा और पादुरी क्या है মই কৈ আছো ৰবা পাদুৰা আৰু পাদুৰি মানে মানে এনে এই যে পাদে মানে নাই নাই সাগৰিকা মাইনা পাদুৰা পাদুৰি এইবিলাক এনে আৰু মৰমতে মাতা নাম তোমাৰ লগ পাই বৰ ভাল লাগিল দে মানে জুবিন তুমি লৈ যাবা আকৌ সাগৰিকাক আমাৰ ঘৰলৈ বৰ ভাল লাগিল দে মানুহজনী ইমান ধুনীয়া ইমান কিউট আমাৰ এফালে বোৱাৰী হ'ব অসমৰ বোৱাৰী ইমান ভাল লাগিছে আকৌ অসমীয়া কথা ক'বলৈ শিকিছে অলপ অলপ বৰ ভাল লাগিল দে লগ পাই এতিয়া আমি যাওঁ দিয়া বুঢ়ানী বলা যাওঁ অলপমান খোজকাঢ়ো আকৌ ইহঁতে কথা পাতা আকৌ যাওঁ দিয়া বাই বাই যাওঁ দিয়া পাদুৰি আৰু পাদুৰি বাই বাই জুবিন আৰু সাগৰিকা বাই বাই অমলান্তি কেনেকুৱা যে দেখি একেবাৰে হাফ পেণ্ডাল পিন্ধিছে ইমান চুটি অকনো ভাল নালাগে বৰ ভাল দেখা যেন পাইছে নিজকে বুঢ়ানী বলা বলা অলপ খোজকাঢ়ো জোৰকে বাদ দিয়া এইবিলাক আৰু এইবাৰ আকৌ মই স্লিম হৈয়ে এৰিম ইমান খোজকাঢ়ি নহয় আকৌ মই আকৌ সাগৰিকাৰ নিচিনা হ'ব লাগিব মোকো কিমান ধুনীয়া লাগিব আকৌ